ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক টেন সম্বন্ধে কিছু কথা ক'ব ওলাইছোঁ আৰু পৰীক্ষাত অহা ধৰণে কিছুমান অনুশীলনী তোমালোকলৈ আগবঢ়াইছোঁ। ইয়াত ৰঙা টিক মাৰ্ক দিয়া প্ৰথম বাক্যটোলৈ চোৱা। ৱেন আই ৰিচড হোম মাদাৰ ডেচ ৰাইচ, ব্ৰেকেটত আছে কুক, যেতিয়া মই ঘৰ পাইছিলোঁ মায়ে ভাত বনাই আছিল। ইয়াত কি হ'ব, এইটো হ'ব পাষ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য, মাদাৰ ৱাজ কুকিং ৰাইচ। ইয়াত অতীতকালত কোনো এটা কাম চলি থকা বুজাইছে। তাৰপিছৰটো চোৱা, ইট ইজ টাইম আই ডেচ চাম ৰিয়েল ৱৰ্ক, ব্ৰেকেটত আছে ডু। ইট ইজ টাইম, এই ফ্ৰেজটোৱে যদিও বৰ্তমান কালৰ অৰ্থ বুজায় কিন্তু আমি ইয়াত ভাৰ্বটো চিম্পল পাষ্ট টেন্সত ব্যৱহাৰ কৰিব লাগে। ইট ইজ টাইম আই ডিড চাম ৰিয়েল ৱৰ্ক, কিছুমান প্ৰকৃত কাম কৰাৰ সময় আমাৰ বাবে এইটোৱে। ইয়াত নিয়মটো হ'ল ইট ইজ টাইম, এই ফ্ৰেজটোৰ পিছত ছাবজেক্ট হ'ব আৰু ছাবজেক্টৰ পিছত ভাৰ্বটো চিম্পল পাষ্ট টেন্সত ব্যৱহাৰ হয়। তাৰপিছৰটোলৈ চোৱা, হি ডেছ দ্য এছে ফৰ 15 মিনিটছ, 15 মিনিট সময় ধৰি সি এছেখন লিখি আছে। ইয়াত এটা কাম কোনো এক নিৰ্দিষ্ট সময়ৰ পৰা এক নিৰ্দিষ্ট সময়লৈ চলি থকা বুজাইছে, সেয়েহে ইয়াত প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ হ'ব। গতিকে উত্তৰটো হ'ব, ব্ৰেকেটত আছে ৰাইট ভাৰ্ব, হি হেজ বিন ৰাইটিং দ্য এছে ফৰ 15 মিনিটছ। তাৰপিছৰটোলৈ চোৱা, হি লিভছ ফৰ গুৱাহাটী লাষ্ট ফ্ৰাইডে, লাষ্ট এই এডভাৰ্বটো চিম্পল পাষ্ট টেন্সত ব্যৱহাৰ হয়, সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব হি লেফ্ট ফৰ গুৱাহাটী লাষ্ট ফ্ৰাইডে। তাৰপিছৰটোলৈ চোৱা, আই শ্বেল নট গ' আউট ইফ ইট ৰেইন, ইয়াত আমি দুটা ক্লজ দেখিবলৈ পাইছোঁ, আই শ্বেল নট গ' আউট, এইটো হ'ল ইণ্ডিপেণ্ডেণ্ট ক্লজ, আৰু এটা হ'ল ইফ ইট ৰেইন, এইটো হ'ল ডিপেণ্ডেণ্ট ক্লজ। ইয়াৰ এনেকুৱা বাক্যত ইণ্ডিপেণ্ডেণ্ট ক্লজত সাধাৰণতে চিম্পল ফিউচাৰ টেন্স ব্যৱহাৰ হয় আৰু ডিপেণ্ডেণ্ট ক্লজটোত চিম্পল প্ৰেজেণ্ট টেন্স ব্যৱহাৰ হয়, সেয়েহে ইয়াৰ উত্তৰটো হ'ব ইফ ইট ৰেইনছ, আই শ্বেল নট গ' আউট ইফ ইট ৰেইনছ। তাৰ পিছৰ বাক্যটোলৈ চোৱা, হি ডু দ্য ৱৰ্ক চিন্স মানডে লাষ্ট, এইটো হ'ব প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স, কিয়নো ইয়াতো কামটো কোনো এক নিৰ্দিষ্ট সময়ত আৰম্ভ হৈ এক সময়লৈকে চলি থকা বুজাইছে। গতিকে ইয়াৰ উত্তৰটো হ'ব হি হেজ বিন ডুইং দ্য ৱৰ্ক চিন্স মানডে লাষ্ট। তাৰপিছৰটো চোৱা, ডোণ্ট মেক এ নইজ দ্য বেবি শ্লিপ, হুলস্থুল নকৰিবা, দ্য বেবি শ্লিপ, ইয়াতে কি বুজিছোঁ আমি যে তোমালোকে হুলস্থুল নকৰিবা, কেঁচুৱাটো শুই আছে, গতিকে এইটো এটা প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য, দ্য বেবি ইজ শ্লিপিং। তাৰপিছৰ বাক্যটোলৈ চোৱা, শ্বি ৱেণ্ট আউট অফ এণ্ড শ্বি লক দ্য ড'ৰ, ইয়াত পাষ্ট টেন্সত দুটা এক্টিভিটি বুজাইছে, এটা শ্বি ৱেণ্ট আউট, তাই বাহিৰলৈ গৈছিল, শ্বি লক দ্য ড'ৰ, দুৱাৰত তলা মাৰি, ইয়াত আগতে হোৱা কামটোত পাষ্ট পাৰ্ফেক্ট টেন্স হ'ব আৰু পিছত হোৱা কামটোত চিম্পল পাষ্ট টেন্স হ'ব। শ্বি ৱেণ্ট আউট, এই টেন্সটো দিয়াই আছে চিম্পল পাষ্ট টেন্স, গতিকে ইয়াত হ'ব শ্বি হেড লক দ্য ড'ৰ, যিটো কাম আগতে হৈছিল তাত পাষ্ট পাৰ্ফেক্ট টেন্স হয়, ছোৱালীজনী আগতে দুৱাৰত তলাটো মাৰিছে তাৰপিছত বাহিৰলৈ ওলাই গৈছে। তাৰপিছৰটো আকৌ চোৱা, ইট ইজ টাইম উই লিভ ফৰ স্কুল, এই নিয়মটো সাধাৰণতে ইতিমধ্যে আমি আলোচনা কৰিলোৱে, ইট ইজ টাইম এই ফ্ৰেজটোৰ পাছত ছাবজেক্ট হয় আৰু ছাবজেক্টৰ পাছত ভাৰ্বটো চিম্পল পাষ্ট টেন্সত হয়, গতিকে ইয়াত উত্তৰটো হ'ব ইট ইজ টাইম উই লেফ্ট ফৰ স্কুল। তাৰপিছৰটোলৈ চোৱা, আই শ্বেল নট গ' আউট ইফ ইট ৰেইন, এইটো আমি ইতিমধ্যে আলোচনা কৰিলোৱে। তাৰপিছৰটো চাবা, ডোণ্ট ডিষ্টাৰ্ব হি ৰিড, ডোণ্ট ডিষ্টাৰ্ব হি ইজ ৰিডিং, তেওঁ পঢ়ি আছে তুমি ডিষ্টাৰ্ব নকৰিবা। তাৰপিছৰটো চাবা, উই প্লে ফুটবল এট দিছ টাইম টুমৰ, অহাকালি এইখিনি সময়ত আমি ফুটবল খেলি থাকিম, গতিকে এইটো হ'ব কি ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ বাক্য, ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ বাক্যত সাধাৰণতে ভৱিষ্যতে কিবা এটা কৰি থকা হ'ব বুজাবলৈ ব্যৱহাৰ কৰা হয়, গতিকে ইয়াত উত্তৰটো হ'ব উই উইল বি প্লেইং ফুটবল এট দিছ টাইম টুমৰ, অহাকালি এইখিনি সময়ত আমি ফুটবল খেলি থাকিম। তাৰপিছৰটোলৈ চোৱা, দ্য মেন হু ৱৰ্ক হাৰ্ড কেন ছাকচেছ ইন লাইফ, এইটো হ'ব চিম্পল প্ৰেজেণ্ট টেন্সৰ বাক্য, দ্য মেন হু ৱৰ্কছ হাৰ্ড কেন ছাকচেছ ইন লাইফ, যি মানুহে
কঠোর পরিশ্রম কৰিব পাৰে তেও জীৱনত সফলতা লাভ কৰে এই সেন্টেন্সবোৰ সাধাৰণতে সিম্পল প্রেজেন্ট টেন্সৰ হয় তাৰ পিছৰটো চাবা এটো উই লিভ হিয়ার সিন্স 1995 ইয়াত এটা সন উল্লেখ কৰিছে যে 1995 চনৰ পৰাই তেও ইয়াত বাস কৰি আছে এই কামটো এটা নিৰ্দিষ্ট সময়ত আৰম্ভ হৈ বৰ্তমানলৈ চলি আছে গতিকে ইয়াত আমি প্ৰেজেন্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স ব্যৱহাৰ কৰিম উই হেভ বিন লিভিং হিয়াৰ চিন্স 1995 তাৰ পিছৰটো চাবা দেয়াৰ বি অনলি আ ফিউ ষ্টুডেণ্টছ ইন দ্য ক্লাছ ইয়েষ্টাৰডে ইয়েষ্টাৰডে এই এডভাৰ্বটো চিম্পল পাষ্ট টেন্সত ব্যৱহাৰ হয় যোৱাকালি গতিকে ইয়াৰ বি ভাৰ্বৰ পাষ্ট ফৰ্মটো হ'ব There were only a few students in the class yesterday. Zuakali classot kei zon mane satra upostit asil. Tar pisor baikyoto loi chua. I have my dinner an hour ago. Ago ei adverb to simple past tenseot byabohar hoy. Gotike ami have or simple past form pam had. I had my dinner an hour ago. Tar pisor baikyoto loi chua. Our school reopen next Monday. ইয়াত নেক্সট এই শব্দটো চিম্পল ফিউচাৰ টেন্সত ব্যৱহাৰ হয় গতিকে ইয়াত হ'ব আৱাৰ স্কুল উইল ৰিঅ'পেন নেক্সট মানডে তাৰ পিছৰ বাক্যটো চোৱা দ্যাট ট্ৰেইন লেফ্ট আফটাৰ আই ৰিচ দ্য ষ্টেচন ইয়াতো অতীতকালত দুটা ঘটনা সংঘটিত হোৱা বুজাইছে এটা দ্য ট্ৰেইন লেফ্ট আৰু এটা আই ৰিচ দ্য ষ্টেচন ট্ৰেইনখন এৰিছিল বা গুচি গৈছিল আৰু এটা মই ষ্টেচন পাইছিলোঁ ইয়াত দ্য ট্ৰেইন লেফ্ট এইটো চিম্পল পাষ্ট টেন্সত হৈছে গতিকে পিছৰটো পাষ্ট পাৰফেক্ট টেন্সত হ'ব আফটাৰ আই হেড ৰিচ দ্য ষ্টেচন মই আগতে ষ্টেচন পাইছিলোঁ তাৰ পিছতে ট্ৰেইনখন গৈছিল